জগতর যক্ষ রক্ষ নাগ নর সকলোরে চির আকঙ্ক্ষণীয়ময় অমরাবতী ইন্দ্র ৩৩ কোটি দেবতা যার আদেশ পালিবর হেতু সদা হস্তম অদিতি নন্দনময় ইন্দ্র ত্রিভুবনৰ সকলো সম্পদৰ ভৈক্যগৰাকী দেৱশ্ৰেষ্ঠ দেবেন্দ্ৰ আজি মোতকৈ সুখী আৰু সমিত্ৰা আছে জানো অন্য কোনোজন ব্ৰহ্মদেৱৰ সৃষ্টি নাই দেবরাজ সেয়েহে দিকপাল দেবরাজ আমাৰ এই অমৰাৱতী হস্তক্ষেপ কৰিবৰ হেতু দিতি আৰু ধনুৰ নন্দন সেই দৈত্য দানৱে বাৰে বাৰে বিঘ্নিত কৰে দেৱতাৰ শান্তি সেয়েহে দিকপাল দেবরাজ সকলো মুহূৰ্তত প্ৰস্তুত হৈ থাকিবা চিৰ শত্ৰু আমাৰ দৈত্য দানৱৰ বাবে দেবরাজ দিকপাল তার বাবে আপুনি নিশ্চিন্ত থাকক জানো আমি ভালদৰে কৰ্তব্য আমাৰ মাথো আপুনি আজ্ঞা কৰক মুহূৰ্ততে শত্ৰুক কৰিম নিক্ষেপ আমি সুখী হলো দিকপাল দেবরাজ তোমার উচ্চাকিত পানে দিকপাল দেবরাজ অমরাবতীর চতুর্দিকে রাখিবা দৃষ্টি চাবা যাতে ক'তো নাথাকে যেন শত্ৰুৰ আক্ৰমণৰ বাবে অকণো ছিদ্ৰ কাৰণ শত্ৰু অতি চতুৰ দিকপাল দেবরাজ অপেশ্বৰীগণৰ কাষে গৈ তেওঁলোকৰ অনুপম নৃত্য গীত উপভোগ কৰি ৰাজ কাৰ্যৰ অৱসাদ দূৰ কৰোঁ আমি বলো